ফ্ৰেণ্ডসকল অসম চৰকাৰৰ যি 26,000 পোষ্ট ওলাইছে 2022 চনত তাত এপ্লাই কৰিবলৈ হ'লে 7 তাৰিখলৈকে লাষ্ট ডেট বঢ়াই দিয়া হৈছে তো আপোনালোকে 7 জুনলৈকে এপ্লাই কৰিব পাৰিব তো আমাৰ হাতত 6 দিনমান আছে তো আপোনালোকে এপ্লাই কৰিব পাৰিব 26,000 পদত ইয়াত গ্ৰেড 3 আৰু গ্ৰেড 4 বিভাগত বহুতো পোষ্ট ওলাইছে সো আপোনালোকৰ শিক্ষাগত অৰ্হতা অনুসৰি আপোনালোকে এই বিভিন্ন পদসমূহত এপ্লাই কৰিব পাৰিব কিন্তু ইয়াত এপ্লিকেশ্যন ফি আছে আপোনালোকে এপ্লিকেশ্যন ফি দিব লাগিব আপোনালোকে নিজৰ মোবাইলতে এই আবেদন কৰিব পাৰিব কিন্তু আপোনালোকৰ এক্সচেঞ্জ নম্বৰ থাকিব লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ নম্বৰ থাকিব লাগিব লগতে আধাৰ কাৰ্ড থাকিব লাগিব আৰু পাছবুকত মোবাইল নম্বৰটো লিংক থাকিব লাগিব তেতিয়াহ'লে আপোনালোকে নিজৰ মোবাইলৰ থ্ৰুদি নিজৰ একাউণ্টৰ পৰা পইচাখিনি এপ্লিকেশ্যন ফিটো দি পেলাই নি আপোনালোকে এই 26,000 পদত আবেদন কৰিব পাৰিব তো ইয়াৰ লাষ্ট ডেট বঢ়াই দিয়া হৈছে 7 জুনলৈকে বঢ়াই দিয়া হৈছে আমাৰ হাতত কেইদিনমান আছে সো এই সময়ছোৱাত আপোনালোকে যদি আবেদন কৰা নাই তো এতিয়াও সময় আছে যদি এক্সচেঞ্জ নম্বৰ আছে নাই যদিও আপোনালোকে এক্সচেঞ্জ নম্বৰ উলিয়াই ল'ব পাৰিব এতিয়াও তো এক্সচেঞ্জ নম্বৰ উলিয়াই লৈ আপোনালোকে ফটোগ্ৰাফ যোনটো পাছপোৰ্ট সাইজ ফটো হেতু 35 KB ভিতৰত হ'ব লাগিব কৈছে আৰু যোনটো সিগনেচাৰ হেতু 30 KB ভিতৰত হ'ব লাগিব কৈছে তো এই হিসাব মতে আপোনালোকে ফটো আৰু সিগনেচাৰসমূহ আপলোড কৰিব লাগিব লগতে এক্সচেঞ্জ নম্বৰটো দিব লাগিব তেনদৰে আধাৰ নম্বৰটো আপোনালোকে আবেদন কৰোতে অন্তৰ্ভুক্ত কৰিব লাগিব এনদৰে আপোনালোকে নিজৰ মোবাইলটো আবেদন কৰিব পাৰিব আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট কমিশ্যন বুলি গুগলত সাৰ্চ কৰি আপোনালোকে এই ৱেবছাইটত যাব পাৰিব লিংকটোত যাব পাৰিব আৰু আপোনালোকে আবেদন কৰিব পাৰিব মই লিংকটো এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত দি থম তো আপোনালোকে তাত গৈ আবেদন কৰিব পাৰিব